भवन्तु सुखिनः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःख भग् भवेत्। সকলোৱে সুখী হৈ থাকা, সকলোৱে নিৰোগী হৈ থাকা, কেতিয়াও যাতে দুখে তোমালোকক স্পৰ্শ নকৰে। এটা গান আছিলে, তোমালোকে শুনিছা নিশ্চয়, হাঁহিৰে জীৱন সুন্দৰ কৰা চকুৰ পানীৰে নহয়, কামেৰে তুমি যুগজয়ী হোৱা প্ৰতিশ্ৰুতিৰে নহয়। মুখৰ ফুলজাৰিটো আমি বহুত মাৰিব পাৰোঁ, হাতে কামে কি দেখাব পাৰোঁ সেইটোহে ডাঙৰ কথা। আমাৰ তোমালোকৰ এই শুকান শুকান মুখকেইখন যদি আমি চাওঁ, আজি দেখা পাওঁ তোমালোকে হাঁহিব পাহৰি গৈছা। যিদিনাই তোমালোকে হাঁহি পাহৰি যাবা, সেইদিনাই জানি ল'বা সেইদিনাই তোমাৰ মৃত্যু ঘটিছে। কাৰণ হাঁহি তোমাৰ জন্মগত জন্মস্বত্ব অধিকাৰ, চকুৰ পানী তোমাৰ সৃষ্টি। দুখ আৰু শোক, দুখ আৰু সুখ, এয়া তোমাৰ নিজৰ সৃষ্টি। ভগৱানে তোমাক দুখী হোৱাৰ কাৰণে জন্ম দিয়া নাই, সুখী হ'বৰ কাৰণেও জন্ম দিয়া নাই। দুখী হোৱা, সুখী হোৱা, এয়া এই জগতৰ চিৰাচৰিত ৰীতি, তোমাৰ সৃষ্টি। তুমি যদি কেতিয়াও দুখী নহওঁ বুলি ভাবা তোমাৰ মনেৰে, পৃথিৱীত কোনেও তোমাক দুখী কৰিব নোৱাৰে। ঠিক তেনেদৰে তুমি যদি সদায় সুখী হৈ থাকিম বুলি বিচৰা, তোমাক পৃথিৱীত যিমানেই তোমাৰ জীৱনত জটিলতা নাহে কিয়, তোমাক কোনেও সুখী কৰিব নোৱাৰে। সুখী তুমি, তোমাৰ যিমান জটিলতা আহিলেও তুমি তোমাৰ মনেৰে যদি সুখী, তেনেহ'লে তুমি সদায় সুখী হৈয়ে থাকিবা। ঠিক তেনেদৰে এয়া যদি আমি আমাৰ পৰীক্ষাৰ লগত কৃতকাৰ্যতা আৰু অকৃতকাৰ্যতাৰ লগত জড়িত কৰি দিওঁ, অকৃতকাৰ্যতা মানে আমি যদি মনেদি দুখী নহওঁ আমাক কোনেও দুখী কৰিব নোৱাৰে। কৃতকাৰ্যতা মানে আমি যদি মনেদি সেয়াই ছেটিছফেকশ্যন বুলি ধৰি লৈ আৰু আগবাঢ়িব নোখোজোঁ, আমাক কোনেও আগবাঢ়ি লৈ যাব নোৱাৰে। আমি আগবাঢ়ি যোৱাটো, আমি আমাৰ জীৱনক সাৰ্থক কৰাটো, সেয়া আমাৰ ওপৰত নিৰ্ভৰ কৰিব। মই কি লাইনত যাম, আমাৰ ইংৰাজী সাহিত্যত এটা কবিতা আছিলে, অলপ আগত কলিতা ছাৰে সেই কথাটো কৈ গৈছে, টু ৰোডছ ডাইভাৰ্জড ইন এ য়েল' উড, এটা ৰাস্তা ক'ৰবাত নহয় ক'ৰবাত সদায় তোমাৰ বিভক্ত হৈ যায় দুইফালে। তুমি কোনটো ৰাস্তাৰে যাবা সেই ৰাস্তাটো সম্পূৰ্ণ তোমাৰ ওপৰত নিৰ্ভৰ কৰিব, হয়নে? সেইকাৰণে এটা ৰাস্তা আমি ভাবি সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছত জীৱনত কেতিয়াও আৰু পিছ হুহুকি নাহিবা সেইটোৰ প্ৰতি আৰু চিন্তা নকৰিবা, নহ'লে সেই চিন্তাই তোমাৰ জীৱনটো সদায় বৰবাদ কৰি দিব। সেইকাৰণে যেতিয়াই কিবা সিদ্ধান্ত ল'বা, সিদ্ধান্তটো লোৱাৰ আগতে লাগিলে হাজাৰবাৰ চিন্তা কৰিবা, শিক্ষাগুৰুসকলৰ পৰামৰ্শ ল'বা, মা দেউতাৰ পৰামৰ্শ ল'বা, গুণী জ্ঞানী ব্যক্তিৰ পৰামৰ্শ ল'বা, কিন্তু একবাৰ সিদ্ধান্তটো গ্ৰহণ কৰাৰ পিছত মোৰ জীৱনত এইটো ভুল সিদ্ধান্ত আছিল, মই কিয় কৰিলোঁ, মই কৰিব নালাগিছিল, এবাৰো কিন্তু এই চিন্তা যাতে মনলৈ নানা। কাৰণ প্ৰত্যেকটো ৰাস্তাই তোমাক ক'ৰবাত নহয় ক'ৰবালৈ লৈ যাব, হয়নে? মই বি এ পাছ কৰি এম এ পঢ়িম নে মই ভকেচনেল ট্ৰেইনিং ল'ম? ভকেচনেল ট্ৰেইনিং তুমি লৈছা, লৈ উঠি ভাবিলা মই এম এ কৰিলেই ভাল আছিল নেকি, মই এইটো কিয় কৰিলোঁ,
তোমার জীবন বরবাদ হব যেটো সিদ্ধান্ত লৈছা মই ভকেশনাল এটো ট্রেনিং এ করিম এটোই মোর সঠিক সিদ্ধান্ত আছিল এই রাস্তা দিয়ে মই আগবাড়ি যাম সেই সিদ্ধান্তটো যদি লৈ তুমি আগবাড়ি গৈ থাকা তেনেহলে ডেফিনেটলি তোমার সাকসেস জীবনত আহিবই হয়নে আমি সদায় কিছুমান কথা মনত লৈ ঘূৰি ফুৰো কিন্তু মনৰ সেই কথাবিলাক অব্যক্ত হৈ যায় আমি যদি হেয়া সময়ত ব্যক্ত নকৰো তেনেহলে সময়ৰ হৰ সময়ত মাৰিব নোৱাৰিলে আমাৰ এখন কথা আছিল হৰ পহৰ মাংস খাব নোৱাৰি মই কৈছিলোঁ টকাৰে তুমি ঘড়ি কিনিব পাৰিবা কিন্তু টকাৰে সময় কেতিয়াও কিনিব নোৱাৰিবা আমাৰ কোনে কৈছিলে আমাৰ মানে টকবিবি কৈছিলে গানত এটা কথা মোৰ মনত ৰৈ গ'ল এটা চেণ্টেন্স প্ৰিটি গাৰ্লছ আৰ এভৰিৱেৰ বাট ইউ এণ্ড আই মে নট বি দেৰ হয়নে এই সময়ত এইটো আমাৰ কি জানানে আমাৰ হৰ্মনেল ছিক্ৰেশ্যনবিলাক সময়ে বিভিন্ন সময়ত বিভিন্ন ধৰণে হয় এইটো সময়ত আমাৰ ক্ৰেছ এটা থাকে আশা এটা থাকে চবে চবৰ প্ৰতি কিন্তু সেই লৈ নিৰাশ নহ'বা মই ক'লোনে কোনোবাই সময়ত কিবা পাবা কোনোবাই নাপাবা গতিকে নাপালেও দুখ নকৰিবা সময় তোমাৰো আহিব প্ৰতিজনৰ কাৰণে সময় সদায় আহিব কিন্তু এটা কথাই সদায় মনত ৰাখিবা আব্দুল কালামৰ এষাৰ কথা আছিলে ইফ ইউ চেলিউট ইয়'ৰ ডিউটি ইউ নিড নট চেলিউট এনি ওৱান বাট ইফ ইউ পলিউট ইয়'ৰ ডিউটি ইউ উইল হেভ টু চেলিউট এভৰি ওৱান তুমি যদি তোমাৰ নিজৰ কামত সঁচাকে ডেডিকেটেডলি মনে প্ৰাণে তুমি যদি সমৰ্পণ কৰা নিজকে কাকো তুমি চেলিউট কৰিব নালাগে ইয়েছ বছ হয় হুজুৰ কাকো চেলিউট কৰিব নালাগে কাৰো গালি খাব নালাগে কিন্তু যদি তুমি তোমাৰ ডিউটিত নিজকে পলিউট কৰা তোমাৰ ডিউটিটো যদি ভালকৈ পালন নকৰা ডিউটিটোৰ পিছত যদি তোমাৰ সমৰ্পণ নাথাকে তোমাৰ যদি কিবা এটা স্বাৰ্থ জড়িত হৈ থাকে তেনেহ'লে সেই স্বাৰ্থটোৰ পিছফালে কিন্তু তুমি সদায় হাজাৰজনক হাজাৰবাৰ চেলুট কৰি গৈ থাকিব লাগিব কাৰণ তোমাৰ মনটো পৰিষ্কাৰ নহ'ব তোমাৰ মনত এটা শংকা তোমাৰ মনত ভয় এটা সদায় থাকি যাব আৰু সেই ভয়টোৱে সেই শংকাটোৱে জীৱনত তোমাক খুলি খুলি খাব মানুহৰ ওচৰত তুমি বুকু ভিন্দাই কথা ক'বৰ কাৰণে তোমাৰ সাহস নহ'ব কনফিডেঞ্চ লেভেলটো তোমাৰ ল' হৈ যাব তুমি কনফিডেণ্টলি কথা পাতিব নোৱাৰিবা এয়া মই কি ক্ষেত্ৰত কৈছোঁ এতিয়া তোমালোকে বিভিন্ন জবত যাবা বিভিন্ন কামত যাবা সেই বিভিন্ন জবত যোৱাৰ ক্ষেত্ৰত বিভিন্ন কামত যোৱাৰ ক্ষেত্ৰত মই কৈছোঁ কামত গৈ যদি তোমাৰ কামটো যদি তুমি পলিউট কৰা তুমি যদি পইচাৰ ইফাল ইফাল কৰা তেনেহ'লে কাৰোবাৰ ওচৰত তুমি এনেকৈ বুকু ভিন্দাই কথা ক'ব পাৰিবানে কিয় কোনোবাই জানক নাজানক কোনোবাই কিবা কওক নকওক তোমাৰ মনৰ ভিতৰত কিন্তু সেই পাপটো ৰৈ যাব যে মই কিবা এটা ভুল কৰিছোঁ মই আজি কাৰো উদাহৰণ নিদিওঁ আজি আমাৰ কাৰণে সঁচাকৈ এইটো এটা বৰ দুখৰ দিন তোমালোকৰ দৰে এটা বেচ মৰমৰ বেচ আমাৰ মাজৰ মানে আমাৰ মাজৰ পৰা তোমালোকে বিভিন্ন কৰ্ম সংস্থানৰ উদ্দেশ্যে গুচি যাবা অহা যোৱা চলি থাকিব নতুন বেচ আহিব আমি পাম মোক কেইখন ৰৈ যাব নাম হয়তো মনত নাথাকিব মই যিটো কৈছিলোঁ ঠিক তেনেকৈ তোমালোকৰো সৰুৰ পৰা প্ৰাইমাৰীৰ পৰা এমিৰ পৰা হাইস্কুলৰ পৰা মাষ্টাৰ ডিগ্ৰীলৈকে শ শ টিচাৰ তোমালোকে লগ পাবা
তাৰে ভিতৰত কিন্তু কেইজনমানৰ নাম সেই এলপিত পোৱা এক দুজনৰ নাম হাইস্কুলৰ এক দুজন কলেজৰ এক দুজনৰ নাম তোমাৰ মনত সদায় ৰৈ যাব কাৰণ তেওঁলোকে তোমাৰ মনত ৰেখাপাত কৰিছিল তোমালোকৰ মনত সোমাই গৈছে এই মাষ্টৰজনৰ কথা সেই প্ৰফেছৰজনৰ কথা ঠিক তেনেকৈ আমাৰ মনতো এই হাজাৰ হাজাৰ ল'ৰা ছোৱালীবিলাকৰ ভিতৰত দুই তিনিজনৰ নাম আমাৰ সদায় মনত ৰৈ যায় কাৰণ তোমালোকে আমাৰ মনত সেয়া ৰেখাপাত মানে সেই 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 তোমালোকৰ যিটো ছবি প্ৰতিচ্ছবি সেই ছবিটো আমাৰ মনত সোমাই থৈ গুচি যোৱা আমি সদায় গৌৰৱেৰে সেই ছবিটো লৈ থাকোঁ তোমালোকক মনত পেলাই থাকোঁ গতিকে তেনেকুৱা হ'ব চেষ্টা কৰা খালি এটাই কথা আৰু কওঁ আজিৰ যুগ প্ৰতিযোগিতাৰ যুগ এই প্ৰতিযোগিতাৰ যিটো ৰেট ৰেচ বুলি কয় প্ৰতিযোগিতাৰ এই অন্ধ দৌৰত কিন্তু নিজকে সমৰ্পণ কৰি নিদিবা প্ৰতিযোগিতা সদায় নিজৰ লগত কৰিবা কেনেকৈ মইজনক অহাকালি এটা ভাল মই হিচাপত বনাব পাৰোঁ